গার্লস হোষ্টেলের ছোৱালীয়ে মোৰ ৰুমটো চাবলৈ আহিছিল তেতিয়া। আপুনি যেতিয়া ইউনিভাৰ্চিটিত আছিলে মই শুনিছোঁ আপোনাৰ এটা সাংঘাতিক এটিটিউড আছিলে আৰু এই এটিটিউডটোৰ কাৰণে আপোনাক ডিচি বুলি মাতিছিলে, হয় নেকি এইটো কথা? অঁ, কিছুমানে মাতিছিলে, সেইটো সঁচা কথা পৰে। অঁ, মানে মই অলপ গহীন কবজত থাকোঁ আৰু মই খুব ফিট ফাটত থাকোঁ আৰু সঁচা কথা ক'বলৈ গ'লে মোৰ জুনিয়ৰটো বাদ দিয়ক, মোৰ ছিনিয়ৰ আৰু মোৰ লগৰখিনিও বহুতেই মোৰ আগত চিগাৰেট টিগাৰেট নাখাইছিল। মোৰ লগৰ একে মানে ৱালমেট হওক বা মোৰ বেটছমেটেই হওক, আপোনাৰ এতিয়াও তেওঁলোকে মোক তুমি বুলি নকয় বা তই বুলি নকয়, কিন্তু এতিয়াও মোক আপুনি বুলিয়েই কয়, মই তেওঁলোকক আপুনি বুলি কওঁ। সেইটো অকল মোৰ ক্ষেত্ৰত হৈছিল আৰু কি কাৰণে নাজানো, আপুনি ক'ত খবৰ পালে নাজানো, তেওঁলোকে মোক মতাটো হয়, সেইটো মই স্বীকাৰ কৰোঁ। মোক প্ৰায় একাংশই মোক হোষ্টেলত মাতিছিল, আচলতে মোক এইটো জোকাইছিল আৰু ডি চি আহিছে বুলি, তেনেকুৱা হয়। আৰু এটা কথা হ'ব পাৰে, মই হোষ্টেলত থাকোঁতেনে মোৰ ৰুমত টিভি আছিল, এনেইতো হোষ্টেলত নিজৰ ৰুমত টিভি নাথাকে দিয়কচোন, আমাৰ ডাইনিং হলত থাকে, কিন্তু মোৰ ৰুমত টিভি আছিল, সেইকাৰণেও চাগে অলপ মোৰ কোঠা চোঠাবোৰ বৰ ধুনীয়াকৈ থৈছিলোঁ, টিপ টপকৈ থৈছিলোঁ। মোৰ লগৰবিলাকে মোৰ ৰুমটোত সোমাওঁতে নামঘৰলৈ যাওঁ বুলি কয়, আমি নামঘৰলৈ আহিছোঁ, মানে পৰিষ্কাৰকৈ থৈছিলোঁ মই। মোৰ লগৰবিলাকে এতিয়াও ক'ব সেইটো কথা, আনকি বহুত গাৰ্লছ হোষ্টেলৰ ছোৱালীয়ে মোৰ ৰুমটো চাবলৈ আহিছিল তেতিয়া, যে নিতুমণি ৰুমটো আমি চাম, বা যেতিয়া ফ্ৰেচাৰ্ছত আহে বা কিবা অনুষ্ঠানত আহে, চবেই এবাৰ মোৰ ৰুমটো চাবলৈ আগ্ৰহ কৰিছিল।